হেল্ল' মোৰ বন্ধু বান্ধৱীসকল, চাওকচোন এই ফুলকেইজোপা কিমান সুন্দৰ লাগিছে, কিমান ধুনীয়া লাগিছে। টাবটো পুৰণা হ'লেও ফুলজোপাই বহুত শুৱনি কৰি ৰাখিছে। এই দুটা টাবত মই এনেকৈ দি থৈছোঁ ফুল, খুব ভাল লাগে এইজোপা ফুল। মই নামটো ইয়াৰ কিভাৱে নাজানো, বৃন্দাবন, লং বৃন্দাবন বুলি জানো, আৰু অন্য কিবা নাম আছে যদি মই নাজানো। গতিকে এইকেইজোপা মই ৰ'দত আছিলে, ৰ'দৰ পৰা ছাঁহলৈ আনি থৈছোঁ। গতিকে ছাঁহত আৰু বহুত ধুনীয়া গ্ৰ' হয়, গতিকে মই ৰ'দত থকাৰ কাৰণে আজি পানী দিয়া নাই, পানী দিব লাগিব। ভাবিলোঁ আপোনালোকক দেখুৱাই লওঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰি লওঁ। পিংক, ক্ৰীম, হোৱাইট এণ্ড গ্ৰীণ গোটেইখিনি ৰং দুইটা টাব বহুত ভৰি গৈছিলে। মই কাটিং কৰিলোঁ, কাটিং কৰি আৰু অলপ ডাল পচালোঁ, পচাই পেলাই এই দুইটা এতিয়া এনেকৈ বনাই থৈছোঁ। চাওকচোন কিমান সুন্দৰ লাগিছে। লগতে এইখিনি লাকি বেম্বো মই ভিডিঅ' দিছিলোঁ আপোনালোকক, ইয়াতেই আছে। এয়া বাগানভেলিয়া, এইটো ডাল কাটিং কৰি লগাইছোঁ, এয়া গ্ৰ'থ হৈছে। এৰিকা পাম, এয়া গ্ৰ'থ হৈছে, এনেকৈ কাটি লগাই থৈছিলোঁ। এইটো ইংলিছ আইভি, ইংলিছ আইভি ইয়াত এনেকৈ দি দিছোঁ এই ড্ৰিল বনাই, কেনেকুৱা লাগিছে। গতিকে ফুল চাওক, মই দেখুৱাইছোঁ আপোনালোকক। ফুলৰ লগত সংগতি ৰাখিয়ে মই জীয়াই আছোঁ বুলি ক'লেও বেয়া নহয়। মোৰ ঘৰখন চব সকলোখিনি মেইনটেইন কৰি মই এই ফুল ভাল পাওঁ, ফুল প্ৰতিপাল কৰোঁ। গতিকে আপোনালোকক আজি মই এই ফুলৰ এইখিনিকে দেখুৱাবলৈ অলপ শ্বেয়াৰ কৰোঁ বুলি আহিলোঁ। গতিকে বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক এই মোৰ কেইটামান ফুলৰে ভিডিঅ' দেখুৱাওঁ বুলি ভাবিলোঁ। গতিকে সকলো ঠিকে আছে, সকলোৰে নিশ্চয় ভাল। গতিকে মই ভিডিঅ'টো চাওকচোন কেনেকুৱা লাগিছে। এইজোপা ষ্ট্ৰবেৰী, ষ্ট্ৰবেৰী লাগি শেষ হৈ গ'ল, আকৌ ই মই ইয়াক এৰি দিছিলোঁ, আকৌ নতুনকৈ ই পোখা মেলিছে। ইংলিছ আইভিজোপা মৰি গ'ল, মোৰ বহুত বৰষুণ পালে, ইয়াক নতুনকৈ কাটিং কৰি এয়া লগাই দিছোঁ। এয়া বেগনীয়া আছে, মাৰ্বল কুইন আছে, এইটো মাৰ্বল কুইন ইয়াত নতুনকৈ মই দিছোঁ, নতুনকৈ কাটিং কৰি লগাইছোঁ। এইজোপা বেগনীয়া, এইজোপা বেগনীয়া, বেগনীয়া হেঙিং কৰি দিছোঁ এইজোপাও, এজোপাৰ কাটিং কৰি লগাইছোঁ, হেঙিং কৰি দিছিলোঁ। এজোপাৰ ধুনীয়া হৈছে বেগনীয়া, আৰু এজোপা আছে এইখিনিতে, এই হেঙিঙতে এইটো এটা বেগনীয়া, এইটো দেখিছে। গতিকে বন্ধু বান্ধৱীসকল, গতিকে বেগনীয়াৰ মেইনটেইন বহুত অকণমান কষ্টকৰ হয়। বেগনীয়া কি হয়, বেগনীয়া খুব কম পানী লাগে, ছেমিছেড লাগে, আৰু বালিয়া মাটি লাগে, ব্ৰাহ্মিক কম্প'ষ্ট, এইকেইটা জোখত পালে বেগনীয়া ধুনীয়া গ্ৰ'থ উঠে। আৰু এইটোত বৰ বিশেষ নাই, ইয়াক অলপ ছেমিছেড লাগে, ৰ'দো লাগে, পানীও লাগে, কমকৈ ছেমিছেড লাগে, কিন্তু পানীও লাগে, ইয়াক ধুনীয়া গ্ৰ'থ হৈ যায়। মই ইয়াক বিশেষ একো দিয়া নাই, ব্ৰাহ্মিক কম্প'ষ্ট আৰু বালিয়া মাটি দিয়ে লগাই দিছোঁ, এইটো এনেকৈ গ্ৰ'থ হৈ আছে। গতিকে মই ভিডিঅ' বুলি কি দিম, প্ৰেক্টিকেল কৰিব লাগিছিল, বহুত গৰমত কৰিব পৰা নাই, কৰিম। মই মণি প্লাণ্ট কাটিং কৰিবলৈ আছে, মোৰ আৰু বহুত ফুল কিবাকিবি কাটিং কৰিবলৈ আছে লগাবলৈ। ইন্দ্ৰমালতী কাটিং কৰিলোঁ, লগাই থৈছোঁ, মই আপোনালোকক ভিডিঅ' দিম পাছত, চাব সেইখিনিও কেনেকুৱা লাগে। গতিকে মোৰ ফুলৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে চাই আপোনালোকে মোক কমেণ্ট বক্সত লিখিব, ভাল লাগে নে বেয়া লাগে। নিশ্চয় তেনেকৈ বেল আইকন প্ৰেছ কৰিব, ছাবস্ক্ৰাইব, যদি ভাল লাগে সকলোৱে ছাবস্ক্ৰাইব কৰিব, নতুনকৈ চোৱাসকলে আৰু কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, বেল আইকন প্ৰেছ কৰিব, তেতিয়া সদায় মোৰ ভিডিঅ' পাই থাকিব। চ' আজি মই ইমানকে দেখুৱালোঁ আপোনালোকক, সকলোৱে ফুল মেইনটেইন কৰিব, চাব, আৰু দৰকাৰ হ'লে মোক কিবা সুধিব পাৰে। গতিকে আজিলৈ মই ইমানতে মোৰ ভিডিঅ'টো সামৰণি মাৰোঁ। গতিকে চ' বাই বাই, টেক কেয়াৰ।